এরকম ব্যক্তৰ আসল মই মেদি আপোনালোকে নাওৰ খেল দেখিছে নেকি দেখিছে যদি নাজানো আৰু দেখা নাই যদি আমাৰ মুকালমত মানে কি নাওৰ খেল হৈছে মই বৰ্তমান ড্ৰেছ কৰা না গাদু ড্ৰেছ কৰো তাৰপৰা আমাৰ গাঁৱৰ নাও যোনখন জন্মায় সেইখনে যাব মই ড্ৰেছ কৰিলো তাৰপৰা গাইজ পাই গেলো নাওৰ খেলা তো আপোনালোকে একদম শেষলৈকে চাই থাকিব ভিডিঅ'টো দেখিছেনে নাওবিলাক তো সম্পূৰ্ণ ভিডিঅ'টো চাওক মানে নাওৰ খেলাখন যিহেতু শেষ হ'ল মানে তাতে প্ৰাইজ দিব লাগিব পইচা দিব লাগিব তাৰমানে বগা বগাকৈ দেখি সেইটো মানুহক প্ৰাইজ দিছে দেখিছেনে জয় হোৱা পাৰ্টিটোৱে তো আৰু লগত অলপ পইচা দিলে আৰু বাকীখিনি চাই থাকক সেইখিনি পইচা দেখিছেনে আৰু প্ৰাইজটো সেইটো আছিল তো বাকীখিনি চাই থাকক